নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। মঙলবাৰে শুভ মহালয়া, ধৰালৈ নামি আহিল দুৰ্গতিনাশিনী দেৱী দুৰ্গা। মহালয়াৰ পৰা আৰম্ভ হ'ল শাৰদীয় দুৰ্গা পূজা। শৰত মানে পূজাৰ বতৰ। শৰতৰ আগমনৰ লগে লগে চাৰিওফালে পৰিলক্ষিত হৈছে সুকীয়া পৰিৱেশ। মহালয়া উপলক্ষে পুৱতি নিশাই ওলাই আহিল হাজাৰ হাজাৰ লোক। হাত চিঙিমাৰীত 12 জন বাংলাদেশী কাটক। মেঘালয় হৈ প্ৰৱেশ কৰিছিল বাংলাদেশীৰ দলটোৱে। এখন টেম্পৰে ফুলেশ্বৰলৈ আহিছিল বাংলাদেশীৰ দলটো। খাৰুৱা বান্ধা আৰক্ষীৰ অভিযানত 12 বাংলাদেশী কাটক। কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক। মহালয়াৰ দিনা প্ৰাতঃ ভ্ৰমণকাৰীৰ সন্মুখেৰে ৰাস্তা পাৰ হৈ গ'ল এটা প্ৰকাণ্ড বাঘে। কলিয়াবৰৰ কামাখ্যা গাঁৱত একাংশই প্ৰত্যক্ষ কৰে বাঘটো। কলিয়াবৰ চাহ বাগিচাত সোমাই যায় প্ৰকাণ্ড বাঘটো। শিৱসাগৰত ভয়ংকৰ পথ দুৰ্ঘটনাত দুজনৰ মৃত্যু। মানকটা আলিত মৃত্যু দুই বাইক আৰোহীৰ। নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা বাইক আৰোহীৰ এই ঘটনাত নৱজিৎ বৰা আৰু বিৰাজ হাজৰিকা নামৰ দুই যুৱকৰ মৃত্যু। জেললৈ প্ৰেৰণ কৰা হয় মাতৃহন্তা টেনিছ খেলুৱৈ তানিয়া কুমাৰীক। 3 দিনৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলাত। মঙলবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল তানিয়াক। জেললৈ প্ৰেৰণৰ সময়ত কিছু অনুশোচনা দেখা গ'ল তানিয়াৰ চকুত। AICCৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে আৰু পুত্ৰ তথা কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়ংকা খাৰ্গেৰ বিৰুদ্ধে প্ৰতিবাদ। দুই পিতা পুত্ৰৰ বিৰুদ্ধে জাগীৰোডত উত্তাল প্ৰতিবাদ বিজেপিৰ। মন্ত্ৰী পীযুষ হাজৰিকাৰ নেতৃত্বত বিশাল প্ৰতিবাদী সমদল। জাগীৰোডত নিৰ্মাণ হৈ থকা ছেমি কণ্ডাক্টৰ প্ৰকল্প অসমৰ পৰিৱৰ্তে কৰ্ণাটকত হ'ব লাগে বুলি মন্তব্য কৰিছিল প্ৰিয়ংকা খাৰ্গে। অসমৰ যুৱক যুৱতীৰ দক্ষতা আৰু গৱেষণাৰ অভাৱ বুলিও অসমীয়াক উপলুঙা কৰিছিল কৰ্ণাটকৰ মন্ত্ৰীগৰাকীয়ে। পুনৰ গুৱাহাটী আৰক্ষীৰ জিম্মালৈ স্বপ্ননীল দাস। কাৰাগাৰৰ পৰা নিজৰ জিম্মাত লৈ আৰক্ষীয়ে ট্ৰেডিং কেলেংকাৰীত মুম্বাইৰ লিংক পোৱা বুলি আৰক্ষীয়ে পুনৰ জেৰা চলাইছে স্বপ্ননীল দাসক। ওদালগুৰিৰ উত্তৰ গৰুৱাঝাৰৰ চয়াবস্তি গাঁৱত ডাইনী সন্দেহত এগৰাকী মহিলাক হত্যা। কুঠাৰেৰে কাটি হত্যা কৰে পুনিয়া ওৰাং নামৰ এগৰাকী মহিলাক। পানেৰীত থানাত আত্মসমৰ্পণ হত্যাকাৰী। ভয়ংকৰ বানত বিধ্বস্ত হিমালয়ান দেশ নেপাল। নেপালত হোৱা বান ভূমিস্খলনৰ ফলত এই পৰ্যন্ত মৃতকৰ সংখ্যা 217 জনলৈ বৃদ্ধি। বানপানীৰ লগতে ভূমিস্খলনে চুবুৰীয়া ৰাষ্ট্ৰ নেপালক ধ্বংসস্তূপত পৰিণত কৰিছে। নেপালৰ পৰা অহা পানীয়ে উত্তৰ আৰু পশ্চিম বিহাৰতো বিধ্বংসী ৰূপ ধাৰণ কৰিছে। বান ভূমিস্খলনত 150 লোক আহত হোৱাৰ লগতে সন্ধানহীন হৈ আছে আন কেইবাজনো লোক। 500 লোকক দুৰ্দশাগ্ৰস্ত অঞ্চলৰ পৰা উদ্ধাৰ। কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ বিৰুদ্ধে সোমবাৰে ED-য়ে ৰুজু কৰে গোচৰ। কৰ্ণাটকৰ লোকায়ুক্তত দিয়া এটা অভিযোগৰ ভিত্তিত ED-য়ে মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ বিৰুদ্ধে ৰুজু কৰে গোচৰ। মুদ্ৰা কেলেংকাৰীত সিদ্ধাৰামায়াৰ বিৰুদ্ধে ধন জালিয়াতিৰ অভিযোগেৰে ৰুজু হৈছিল গোচৰ। মহীশূৰ পৌৰ উন্নয়ন কৰ্তৃপক্ষই মুখ্যমন্ত্ৰীৰ পত্নীক অবৈধভাৱে ভূমিৰ আবণ্টন দিয়াৰ অভিযোগ উত্থাপন হৈছে। কেন্দ্ৰীয় সংস্থাটোৱে সিদ্ধাৰামায়াৰ লগতে পত্নী বি এম প্ৰভাতী, খুলখালী মল্লিকাৰ্জুন স্বামী আৰু দেৱৰাজুৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। মাইচুৰৰ লোকায়ুক্তই আৰক্ষীক 27 ছেপ্টেম্বৰত আটাইকেইজনৰ বিৰুদ্ধে দাখিল কৰা হৈছিল অভিযোগ। মঙলবাৰে পুৱতি নিশা দেহাৱসান ঘটে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰক ডক্টৰ ধ্ৰুৱজ্যোতি চৌধুৰীৰ। উচ্চ ৰক্তচাপজনিত ৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লয় পৰীক্ষা নিয়ন্ত্ৰকগৰাকীয়ে। অসমৰ কৃষি বিশ্ববিদ্যালয়ৰ উদ্যোগত গ্ৰাম্য কৃষি অভিজ্ঞতা আঁচনি ৰূপায়ণ। 4th বৰ্ষৰ প্ৰথম ষাণ্মাসিকৰ এই আঁচনিৰ অধীনত 6 মাহ গ্ৰাম্য কৃষি পথাৰত কৃষি আৰু কৃষক সম্পৰ্কীয় শিক্ষা প্ৰদান কৰা হয়। এই সম্পৰ্কত নুমলীগড়ৰ ধুদাং গাঁৱত বিশেষ অনুষ্ঠান ৰূপায়ণ। জালুকবাৰী উড়ন সেতুত অবৈধ পাৰ্কিং। উড়ন সেতুৰ ওপৰত গধুৰ বাহনৰ ডাবল পাৰ্কিঙৰ ফলত যাতায়াতত অসুবিধাৰ সন্মুখীন সাধাৰণ লোক। অবৈধ পাৰ্কিং দেখিও নীৰৱ আৰক্ষী। গহপুৰত গাঁৱে গাঁৱে ৰিপুণ বৰাই চলাইছে জনসম্পৰ্ক অভিযান। ৰাইজৰ মনৰ বতৰা ল'বলৈ ঘৰে ঘৰে গৈছে প্ৰাক্তন সাংসদ ৰিপুণ বৰা। এই অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ কঠোৰ সমালোচনা নেতাগৰাকীৰ। নিউ বঙাইগাঁও ষ্টেচনত ৰেল আৰক্ষীৰ অভিযান। অভিযানত জব্দ 60টা অবৈধ সুৰাৰ বটল। সেনাৰ পোচাক পৰিধান কৰা পাটনাৰ নিশাল কুমাৰ নামৰ যুৱক এজনৰ পৰা জব্দ সুৰাখিনি। বাইহাটা চাৰিআলি আৰক্ষীৰ জালত চোৰাং গো সৰবৰাহকাৰীৰ মাষ্টাৰ মাইণ্ড ফাৰুক হুছেইন। দীৰ্ঘদিনে আৰক্ষীৰ চকুত ধূলি দি চোৰাংগুৰুৰ গাড়ী পাৰ কৰাই আহিছিল ধৃত ফাৰুকে। জালুকবাৰী আৰক্ষীৰ জালত 3 বাইক চোৰ। ভাৰপ্ৰাপ্ত বিষয়া প্ৰীতম দাসে অভিযান চলাই গ্ৰেপ্তাৰ কৰে 3 চোৰক। কেৱল গাড়ী চুৰিৰেই নহয়, 2 নম্বৰী গাড়ীৰ কাগজ প্ৰস্তুত কৰিও চক্ৰটোৱে বিভিন্ন সময়ত গাড়ী চুৰি কৰি আহিছে। গুৱাহাটী ৰেল ষ্টেচনত জব্দ দুষ্প্ৰাপ্য তিল চেং মাছ। বহিৰাজ্যলৈ সৰবৰাহ কৰিবলৈ চেষ্টা কৰোঁতে জব্দ 31টা তিল চেং মাছ। শৰাইঘাট এক্সপ্ৰেছৰ পৰা জব্দ হোৱা মাছখিনি গতালে বন্যপ্ৰাণী সুৰক্ষা সন্থাক।
APSC কেলেংকাৰী চাৰ্জশ্বীটত নাম নথকা ন অভিযুক্তক হাজিৰৰ নিৰ্দেশ দিছিল বিশেষ আদালতে ন অভিযুক্তৰ ভিতৰত মঙলবাৰে আদালতত হাজিৰ হয় ছয় অভিযুক্ত বিশেষ ন্যায়াধীশৰ আদালতত হাজিৰ দহ ৰাজপত্ৰিত বিষয়া ন্যায়ালয়ে কেইগৰাকীমানৰ নাম নিজাববীয়াকৈ অন্তৰ্ভুক্ত কৰিছিল অভিযোগ নামাত আদালতত জামিন আবেদন দাখিল কৰা দহ অভিযুক্তৰ জামিন মঞ্জুৰ আঠ নৱেম্বৰত গোচৰটোৰ পৰৱৰ্তী শুনানি গ্ৰহণ কৰা হ'ব আহিনৰ পথাৰত সুৰপোকৰ আক্ৰমণ কলিয়াবৰৰ বেচিলি মাৰিৰ পথাৰত সুৰপোকৰ আক্ৰমণত নিকৃষ্ট বিনষ্ট হয় কৃষকৰ হেঁপাহৰ ধাননি বিঘাই বিঘাই খেলি খালি ধানৰ খেতি নষ্ট হোৱাত চিন্তিত হৈ পৰিছে চহা কৃষক কন্যা চিকিৎসাৰ বাবে মুখ্যমন্ত্ৰীৰ সহায় বিচাৰি নগাঁও প্ৰেছ ক্লাবত এগৰাকী মাতৃ কন্যাৰ বৃক্কৰোগৰ চিকিৎসাৰ বাবে অপাৰগ মাতৃয়ে সংবাদ মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ জনালে কাতৰ আহ্বান অসম গণ পৰিষদত যোগ দিলে প্ৰাক্তন আছু নেতা অমৰজ্যোতি ফুকনে অমৰজ্যোতি ফুকনৰ নেতৃত্বত অগপ যোগ দিলে আছুৰ বহু ন পুৰণি নেতাই পুৰণি গুদামৰ বাপুজী হলত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী চাৰি আৰু পাঁচ অক্টোবৰত ৰাজ্যত মুকলি হ'ব সমজিলা প্ৰতিটো সমষ্টিতেই মন্ত্ৰীসকলে উদ্বোধন কৰিব সমজিলাৰ কাৰ্যালয় সমজিলাৰ আয়ুক্ত হিচাপে নিযুক্তি দিয়া হ'ব একোজনকৈ এ ডি চি পৰ্যায়ৰ বিষয়াক মহকুমাতকৈ অধিক প্ৰশাসনিক ক্ষমতা থাকিব সমজিলাত মানিকান্ত কাকতি বঁটা প্ৰদানত কেবিনেটৰ অনুমোদন উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত ষাঠি শতাংশ নম্বৰ পোৱা ছাত্ৰ ছাত্ৰীয়ে আৰু পঁয়সত্তৰ শতাংশ নম্বৰ পোৱা ছাত্ৰক চৰকাৰে প্ৰদান কৰিব স্কুটি এইবাৰ উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ মুঠ আঠচল্লিছ হাজাৰ ছশ তেসত্তৰগৰাকী শিক্ষাৰ্থীক প্ৰদান কৰিব মানিকান্ত কাকতি বঁটা বুধবাৰে পবিত্ৰ মহালয়া ধৰালৈ দোলাত আগমন ঘটিল দেৱী দুৰ্গা চৌদিশে উৎসাহৰ ঢল মহালয়া উপলক্ষে অসম আৰক্ষীৰ শীৰ্ষ মহলত ব্যাপক ৰদবদল তিনিচুকীয়াৰ এছ ডি পি অ' আই পি এছ সম্ভৱী মিশ্ৰক গুৱাহাটীৰ মধ্য জিলাৰ এ ডি চি পি হিচাপে বদলি জালুকবাৰীৰ এ চি এছ আই পি এছ শুভ দৰ্শনীক কামৰূপৰ ক্ৰাইম শাখালৈ বদলি কৰা হৈছে এইদৰে কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াক বদলি কৰা হয় ৰাজ্যত চাহিদা পূৰণৰ বাবে বিদ্যুৎ ক্ৰয় কৰাৰ সিদ্ধান্ত কেবিনেটৰ কালাইটু পাৱাৰৰ পৰা এ পি ডি চি এলে ক্ৰয় কৰিব দুশ মেগাৱাট বিদ্যুৎ প্ৰতি ইউনিটত পাঁচ দশমিক চাৰি টকাকৈ ক্ৰয় কৰিব বিদ্যুৎ বোমা সংস্থাপন প্ৰসংগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ডি জি পি জি পি সিঙে আৰক্ষীৰ হাতত বোমা সংস্থাপন কৰোতাসকলৰ বিৰুদ্ধে সকলো তথ্য আছে বুলি উল্লেখ কৰে জি পি সিঙে তেওঁলোকে সকলো স্বীকাৰ কৰা বুলি মন্তব্য আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে প্ৰবঞ্চক দীপাংকৰ বৰ্মন আৰু দালাল দুলাৰ পৰা প্ৰসংগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে জি পি সিঙে দীপাংকৰ বৰ্মন সন্দৰ্ভত সকলো তথ্য উলিয়াই থকা হৈছে দুলাল বৰাৰ বিৰুদ্ধে কৰি থকা হৈছে তদন্ত বিজুলী ভৱনৰ সন্মুখত ৰাইজৰ দলৰ প্ৰতিবাদ স্মাৰ্ট মিটাৰ পৰিহাৰ কৰাৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজৰ দলে বিজুলী ভৱনৰ শীৰ্ষ বিষয়াক জবাবদিহি প্ৰতিবাদকাৰীসকলৰ ধেমাজিৰ চিচিবৰ গাঁৱৰ আমগুৰিত খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তীৰ মৃত্যু পথাৰৰ পকা ধান খাবলৈ আহোঁতে মৃত্যু হাতীটোৰ পথাৰত থকা বিদ্যুতৰ তাঁৰত লাগি হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ ৰহাৰ বেবেজিয়াৰ ডিমৌ বাংথাই গাঁও পঞ্চায়তত উপস্থিত অসম বিধানসভাৰ প্ৰাক্কলন কমিটিৰ দল ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ অধ্যক্ষতাত আহে দলটো পৰিদৰ্শন কৰে কেইবাটাও উন্নয়নমূলক আঁচনি বিশ্বনাথ চাৰিআলি বৰগোলাৰ সন্মুখত পিষ্টলসহ তিনি যুৱকক আটক যুৱককেইজনৰ বাহনৰ পৰা আৰক্ষীয়ে জব্দ কৰে বহু পৰিমাণৰ নকল টকাৰ উকা কাগজ বিশ্বনাথ ঘাটৰ দিশৰ পৰা আহি আছিল তিনি যুৱক স্বচ্ছ ভাৰত অভিযানৰ দশম বৰ্ষপূৰ্তি উপলক্ষে ৰিলায়েন্স জিঅ'ৰ বিশেষ অভিযান অসমত স্বচ্ছতা হি সেৱা দুহেজাৰ চৌব্বিছ শীৰ্ষক অভিযানৰ আয়োজন ৰিলায়েন্স জিঅ'ৰ অসমৰ পাঁচশৰো অধিক জিঅ' কৰ্মচাৰীয়ে এই স্বচ্ছতা অভিযানত ভাগ লয় ৰিলায়েন্স জিঅ'ৰ কৰ্মচাৰীসকলে অসমৰ মুঠ ছাব্বিছখন চহৰত একেলগে একে সময়তে স্বচ্ছতা অভিযান কাৰ্যসূচীত অংশগ্ৰহণ কৰে সমাজত স্বচ্ছতা আৰু বহনক্ষম আৱৰ্জনা ব্যৱস্থাপনা শক্তিশালী কৰাৰ উদ্দেশ্যে ৰিলায়েন্স জিঅ'ই গ্ৰহণ কৰে এই কাৰ্যসূচী মঙলবাৰে জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ পুৱা সাত বজাৰ পৰা কেন্দ্ৰীয় শাসিত অঞ্চলৰ সাতখন জিলাৰ চল্লিছটা সমষ্টিত ছাপন্ন শতাংশ ভোটদান সম্পন্ন আঠ অক্টোবৰত অনুষ্ঠিত হ'ব ভোটগণনা ভাৰতীয় সেনাবাহিনীৰ চিকিৎসা সেৱাৰ নতুন সঞ্চালক হিচাপে নিযুক্তি ভাইচ এডমিৰেল আৰতি চাৰিণক ভাৰতীয় সেনাৰ চিকিৎসা সেৱা সঞ্চালক পদত অধিষ্ঠিত হোৱা আৰতি চাৰিণে প্ৰথমগৰাকী মহিলা ভাৰতীয় সেনাবাহিনীৰ চিকিৎসা বিভাগৰ শীৰ্ষ পদত অধিষ্ঠিত হোৱা আৰতি চাৰিণে সেনাৰ চিকিৎসাজনিত সকলো সমস্যাসমূহৰ পৰা নেতৃত্ব দিব ভাৰতীয় প্ৰতিৰক্ষা সেৱাৰ চিকিৎসা সম্পৰ্কীয় সকলো কাম কাজৰ দায়িত্ব থাকিব চাৰিণ
চেন্নাইৰ হস্পিটেলত চিকিৎসাধীন দক্ষিণাট্যৰ ছুপাৰষ্টাৰ ৰজনীকান্ত সোমবাৰে নিশা পেটৰ বিষত আক্ৰান্ত হৈছিল। দক্ষিণাট্যৰ ছুপাৰষ্টাৰগৰাকী নিশা চেন্নাইৰ এপল' হস্পিটেলত ভৰ্তি কৰোৱা হয়। অভিনেতাগৰাকী বলিউডৰ অভিনেতা তথা শিৱসেনাৰ নেতা গোবিন্দ গুলীবিদ্ধ। গোবিন্দৰ ভৰিত আঘাত লাগিছে গুলী। গোবিন্দৰ অনুজ্ঞাপত্ৰ থকা ৰিভলভাৰৰ পৰা ভুলবশতঃ গুলী চলি আঘাতপ্ৰাপ্ত হয় অভিনেতাগৰাকী। দেশত পুনৰ বাণিজ্যিক চিলিণ্ডাৰৰ দাম বৃদ্ধি। ঊনৈছ কিলোগ্ৰাম বাণিজ্যিক চিলিণ্ডাৰত 50 টকাকৈ বৃদ্ধি। দিল্লীত প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ দাম হ'লগৈ প্ৰায় 1741 টকা। বোকাজানত পাইকাৰী মাছ ব্যৱসায়ীৰ পৰা অতিৰিক্ত গুণ্ডাকৰ লোৱাত অভিযোগত অপ্ৰীতিকৰ পৰিৱেশ। বোকাজানত মৎস্য ব্যৱসায়ীসকলে বজাৰখনত চিণ্ডিকেট চলাৰ অভিযোগ উত্থাপন কৰে। অনিৰ্দিষ্টকাললৈ ব্যৱসায় বন্ধৰ হুংকাৰ মৎস্য ব্যৱসায়ী। বঙাইগাঁও জিলাৰ খোৰাগাঁৱত কৃষি গৱেষণা কেন্দ্ৰৰ বাবে আৱণ্টিত ভূমি বেদখলেৰে অব্যাহত কৃষিকাৰ্য। ভূমিখিনি শীঘ্ৰেই বেদখলমুক্ত কৰাৰ হুংকাৰ সাংসদ ফণীভূষণ চৌধুৰী। বেদখলীকৃত অঞ্চল পৰিদৰ্শন কৰে সাংসদগৰাকীয়ে। ছেমিকণ্ডাক্টৰ বিতৰ্কক লৈ কংগ্ৰেছৰ বিৰুদ্ধে বিজেপিয়ে প্ৰতিবাদ কৰাক লৈ প্ৰতিক্ৰিয়া জাকিৰ হুছেইন চিকদাৰৰ। চৰকাৰেই চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছে বুলি কটাক্ষ বিধায়কগৰাকীৰ। ৰাজপথত বিজেপি আন্দোলন কৰিলে চৰকাৰ কোনে চলাব বুলি প্ৰশ্ন বিধায়কগৰাকীৰ। দুৰ্গা সমিতিলৈ ৰাজ্য চৰকাৰৰ উপহাৰ। প্ৰতিখন পূজা সমিতিয়ে লাভ কৰিব ন্যূনতম 10,000 টকাৰ অনুদান। অনুদান বিচাৰি দিছপুৰলৈ গৈছে আবেদনৰ পথ। পলাশবাৰীৰ ৰাজা পুখুৰীৰ দুটা পৰিয়ালত চোৰে চলালে চাফাই অভিযান। গৃহস্থই ভ্ৰাম্যমান থিয়েটাৰ চাবলৈ যোৱাৰ সুযোগ লৈ লুটি নিলে লাখ লাখ টকাৰ আ অলংকাৰ নগদ ধন। একে নিশাই দুটা পৰিয়ালত চুৰিকাণ্ড সংঘটিত হোৱাত নিৰাপত্তাহীনতাত স্থানীয় লোক। ইউ পি পি এল আৰু বি পি এফ একত্ৰিত হোৱাক লৈ ওলোৱা চৰ্চা সন্দৰ্ভত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্ৰতিক্ৰিয়া। নিৰ্বাচন আহিছে, এনে চৰ্চা ওলায়ে বুলি মন্তব্য বিশ্বজিৎ দৈমাৰীৰ। তেওঁ মুখ্য কাৰ্যবাহী পদৰ দৌৰত নাই বুলি কয় সংবাদ মাধ্যমক। আজি গুৱাহাটী পথৰ পাতনিত ৰাজপথ অৱৰোধ কৰে ক্ষুব্ধ ৰাইজে। ব্যস্ত ৰাজপথটোৰ দাঁতিত সৃষ্টি হোৱা কৃত্ৰিম বানৰ বাবে হাৰাশাস্তিৰ সন্মুখীন হোৱাত ক্ষোভ প্ৰকাশ কৰে ৰাইজে। প্ৰায়ে এম্বুলেঞ্চকে ধৰি ৰাজপথত আবদ্ধ হৈ থাকে শ শ বাহন। আমেৰিকাৰ চিকাগোত প্ৰৱাসী অসমীয়াক সাক্ষাৎ। বৈদেশিক পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ 4খন ৰাষ্ট্ৰৰ চৰকাৰী ভ্ৰমণসূচী লৈ দেওবাৰে চিকাগো চহৰত উপস্থিত হয় মন্ত্ৰীগৰাকী। বিভিন্ন সমস্যাক লৈ প্ৰৱাসী অসমীয়াই কৰা প্ৰশ্নৰ উত্তৰ দিয়ে মন্ত্ৰীগৰাকী। ভাৰতক প্ৰতিনিধিত্ব কৰি মেক্সিকোৰ ৰাষ্ট্ৰপতিৰ শপতগ্ৰহণ অনুষ্ঠানত অংশ ল'ব পবিত্ৰ মাৰ্ঘেৰিটাই। এই ভ্ৰমণে ভাৰতৰ সৈতে অন্যান্য দেশৰ কূটনৈতিক সম্পৰ্ক অধিক কটকটীয়া কৰিব বুলি আশাবাদী মন্ত্ৰীগৰাকী। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি নামত ধন সংগ্ৰহ। গোৱালপাৰা মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক মজবুল হক চৌধুৰী। সামাজিক মাধ্যমত ভাইৰেল ধন সংগ্ৰহৰ দৃশ্য। বহু প্ৰাৰ্থীৰ পৰা লাখ লাখ টকা সংগ্ৰহ কৰাৰ অভিযোগ অধ্যাপকগৰাকীৰ বিৰুদ্ধে। এনিশাৰ বৰষুণতে বানৰ কবলত পৰিল কাছাৰৰ বৰখলাৰ বিভিন্ন অঞ্চল। বানত ডুবিল জাৰৈল তলা গাঁৱৰ 50টাৰো অধিক পৰিয়ালৰ ঘৰ। চিনজুৰি নদীৰ অবৈধ বেদখলৰ ফলত এই সমস্যা হোৱাৰ অভিযোগ। অস্থায়ীভাৱে বন্ধ কৰি দিয়া হয় সংঘাতত লিপ্ত হোৱা গুৱাহাটী বিশ্ববিদ্যালয়ৰ RCC-1 RCC-2 হোষ্টেল। আৱাসীসকলক হোষ্টেল এৰাৰ নিৰ্দেশ বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ। নিশা ৰহাত সংঘটিত এটা পথ দুৰ্ঘটনাত থিতাতে নিহত এগৰাকী লোক। ৰাষ্ট্ৰীয় ঘাইপথত ৰৈ থকা ট্ৰাকত খুন্দিয়াই গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন টাটা নেক্সন বাহনে দুৰ্ঘটনাত পতিত আন এগৰাকী অৱস্থাৰ সংকটজনক। 13 বছৰে সম্পূৰ্ণ নহ'ল জাতিংগা হাৰাংগাজা সংযোগী 25 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য। 2011 চনৰ পৰা অব্যাহত পথছোৱা নিৰ্মাণৰ কাম। ফলত প্ৰতিদিনে পথছোৱাত দুৰ্ঘটনাৰ লগতে যান জঁটৰ সৃষ্টি হৈ আহিছে। শিৱসাগৰত পুৰণি দিখৌ দলঙৰ পৰা নদীলৈ জাপ দিয়া গভাই গৰু চোৰক আটক কৰে ৰাইজে। গৰু চুৰি কৰি আহি থকা অৱস্থাত দুৰ্ঘটনাগ্ৰস্ত হৈছিল চোৰৰ বাহন। বৰ্তমান সদৰ থানাৰ লগাপথ থকা চোৰটোৱে নিজকে বচাবলৈ জাপ দিছিল নদীত। বাক্সাৰ শালবাৰীত চালানবিহীন অবৈধ ডাম্পাৰ জব্দ। হিন্দু সুৰক্ষা সেনাৰ কেন্দ্ৰীয় সমিতিয়ে জব্দ কৰে চালানবিহীন ডাম্পাৰখন। ডাম্পাৰখন কুথুৰিঝাৰৰ কুৰবান আলী নামৰ এজনৰ বুলি জানিব পৰা হৈছে। ট্ৰাইবেল বেল্ট এণ্ড ব্লক ভংগ কৰি জাগিৰোড টাউন কমিটি গঠনৰ ষড়যন্ত্ৰ কৰাৰ অভিযোগ সদৌ তিৱা ছাত্ৰ সন্থাৰ। এই ষড়যন্ত্ৰ বন্ধ নকৰিলে আন্দোলনৰ হুংকাৰ ছাত্ৰ সংগঠনটোৰ। দুৰ্গা পূজাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধৰ হুংকাৰ। মহানগৰীত অব্যাহত চিলনি চোৰৰ তাণ্ডৱ। মহানগৰীৰ পৰা ছেপ্টেম্বৰ মাহত চুৰি হৈছে প্ৰায় 5 শতাধিক মোবাইল। বশিষ্ঠ আৰক্ষীয়ে চোৰক কৰায়ত্ব কৰি জব্দ কৰা শতাধিক মোবাইলৰ ভিতৰত 29টা মোবাইল গতালে স্বত্বাধিকাৰী।
শিবসাগর শহরের প্রবেশ পথর কাষতে থাকা পৌরসভার ডাম্পিং গ্রাউন্ডে অস্বস্তি পেলাইছে রাইজক। ফুটুকার ফেনত পরিণত লাখ লাখ টাকার জাবর পেলাবর বাবে নির্মাণ করা প্রকল্প, রাষ্ট্রীয় ঘাইপথর কাষতে পেলোয়া জাবরে সৃষ্টি করেছে পুতি গন্ধময় পরিবেশ। গুয়াহাটির উলুবাড়ীত তীব্রবেগী বাহনে যুবতীক খুন্দুয়া কেন্দ্র করে সৃষ্টি হয় উত্তপ্ত পরিস্থিতির ঘটনার পাছতে যুবতীগুলির একাংশ বন্ধুয়ে বাহনখন ডাউন টাউনত আক্রমণ করে। প্রথমটি রক্ষা পড়ে যুবকর দলটির আক্রমণত দ্বন্দ্বভন্দ সুইফট ডিজায়ার বাহনখনের চালক। পূজার এসপ্তাহ পূর্বে চা শ্রমিকে লাভ করব বোনাস, জারি করা এই নির্দেশনা কিছু সংখ্যক মালিক গোষ্ঠীয় মানি লো প্রদান করেছে বোনাস। তেজপুর করম উৎসবত অংশ লো চা শ্রমিকর বোনাস সম্পর্ক মন্ত্রী সঞ্জয় কিষাণর। সন্দেহজনক চীনা নহরুরে ভরিছে শিবসাগরের বজার। সন্দেহজনক চীনা নহরুর প্রতি কিলোর দাম 270-280 টাকা। স্বাভাবিকতে দেশীয় নহরুর বজার দখল করেছে চীনা নহরুয়ে। শারদীয় দুর্গোৎসবক লৈ রাজ্যজুড়ি চলিছে ব্যাপক প্রস্তুতি। রাজ্যের প্রতিটো প্রান্তত মৃৎশিল্পীর পূজা সমিতিসমূহের ব্যস্ততা বাড়িছে। ছয়গাঁওর ঐতিহাসিক চন্দিকা দেওয়ালয়তো শ বছরীয়া পরম্পরা অনুসরি চলিছে দুর্গোৎসবর প্রস্তুতি। দুর্গতি নাকিনি দুর্গা পূজা সমাগত, প্রকৃতি দিছে শারদীয় বতরা। এইবার কলকাতার হাওড়ার মহিলার ঢাক আর শিলচরের অত্যাধুনিক আলোকসজ্জার মুখরিত হব গহপুরের স্থায়ী দুর্গা মন্দিরের পরিবেশ। কলিয়াবরত দেবীর মৃন্ময় প্রতিমাক জীবন্ত রূপ দিয়ে ব্যস্ত মৃৎশিল্পীসকল। মৃন্ময় মূর্তির অন্তিম পরক দিয়া দিনে নিশায় ব্যস্ত হয়েছে মৃৎশিল্পীসকল। আমবাগানের শতবর্ষ গড়কা বাবা লোকনাথ শিল্পালয়তো এতিয়া ব্যস্ততা। দিন রাতে একাকার করে দুর্গার প্রতিমাত শেষ পরক দিয়ে ব্যস্ত দুদিনের শিল্পী ভান্ডারের শিল্পীসকল। দেবীর প্রতিমাত রং তুলিকারে শেষ পরক দিছে মৃৎশিল্পীসকলে। পূজা পরিচালনা সমিতিসমূহের মাজতো চলিছে অঘোষিত প্রতিযোগিতা। বাইহেটা চারিআলি অঞ্চলের শতবর্ষ গড়কা পুঠিমারি বারোয়ারি পূজার বাবে প্রস্তুতি তুঙ্গত। 16 লক্ষাধিক টাকার বাজেটে এইবার 106 সংখ্যক দুর্গা পূজাখনত লক্ষাধিক ভক্তর সমাবেশ হব বলে আশাবাদী পূজা কমিটি। রঙিয়াত দুর্গা পূজার মূর্তি নির্মাণের বাবে প্রয়োজনীয় খেৰ, বাঁহ, কাঠ, মাটি যোগান ধরেছে মুসলমান সম্প্রদায়ের লোকসকলে। রঙিয়ার আটাইতক পুরনি মৃৎশিল্পর প্রতিষ্ঠান হয়েছে অজন্তা শিল্পালয়, যত এতিয়া ভীষণ ব্যস্ততা। এটা কঠোরভাবে দুর্গোৎসবর আনন্দ ম্লান করব হোলুমগুড়ি চাহ বাগিচার শ্রমিক রাইজর। হোলুমগুড়ি চাহ বাগিচার মূল পথটো নির্মাণ কাম আরম্ভ করে সম্পূর্ণ নকরাত দুর্ভোগ ভুগিছে রাইজে। আদর্শ বিটিসির শহর অঞ্চলের বাট পথর বিধ্বস্ত রূপ। গোসাইগাঁও শহরের জরাজীর্ণ পথ পূজার পূর্বে মেরামতি নকরিলে আন্দোলনের হুঙ্কার শহরবাসীর। বিটিসির নগর উন্নয়ন বিভাগের কার্যবাহী সদস্য উইলসন হাজদার গৃহ শহর গোসাইগাঁও। শিবসাগরের রাষ্ট্রীয় ঘাইপথত বিলাসী গাড়িত 20 লক্ষাধিক টাকা ড্রাগস জব্দ। যোরহাটের ডিব্রুগড় অভিমুখে গৈ থাকা অবস্থা জব্দ বাহনখন, ড্রাগসহ গ্রেপ্তার 4 সরবরাহকারী। কিয়কত আত্মনির্ভর অসম অনুষ্ঠানের পর উভতি যাওয়া বাস দুর্ঘটনাগ্রস্ত। দুর্ঘটনাত আহত এটি শিশুসহ 15 জন লোক। গুয়াহাটী উত্তর গুয়াহাটী ফেরি সেবাক লৈ যাত্রীর ক্ষোভ। মধ্যমখণ্ড ঘাটর ফেরি সেবা রজাদুয়ারলৈ স্থানান্তর করা যাত্রীর মাজত অসন্তুষ্টি। বন্ধ হয়ে থাকা ফেরি সেবা শীঘ্রেই আরম্ভ করারও দাবি জানায় রাইজে। এডিআরই পরীক্ষা দিবলৈ গৈ দুর্ঘটনাত পতিত হয়ে জীবন মৃত্যুরে যুঁজিছে নগাঁর পটিয়াতলীর এগারী মহিলায়। পরীক্ষা দিবলৈ গৈ থাকা অবস্থাত বাইক দুর্ঘটনাত গুরুতরভাবে আহত হয় মহিলাগী। আর্থিকভাবে পিছপরা মহিলাগীক সহায়ের আহ্বান সরকারক। দক্ষিণ কামরূপর চাম্পুপাড়াত 6 শিশু শ্রমিকক উদ্ধার। অসম সেন্টার ফর রুরেল ডেভেলপমেন্টর উদ্যোগত DLTFর সহযোগত চলিছিল অভিযান। চাম্পুপাড়ার বিভিন্ন প্রতিষ্ঠানত শ্রমিক হিসাবে নিয়োজিত হয়ে আছিল শিশুকেকা। কোকরাঝারত প্রথমবারের বাবে আয়োজন করা হয়েছে রাষ্ট্রীয় NCC হাফ মারাথন প্রতিযোগিতা 2024। তিনটা ক্যাটেগরিত হব 17 নভেম্বর আয়োজিত এই প্রতিযোগিতা। দেশের বিভিন্ন প্রান্তর প্রায় 3000 খেলুয়ে অংশগ্রহণ করব। মারাত্মক ড্রাগসর বিরুদ্ধে গোলাঘাটের রাজপথত উলাল সাধারণ জনতা। ড্রাগস বিরোধী বাহিনীর উদ্যোগত বাইক রেলিরে ড্রাগস বিরোধী সজাগতা। মাজগাঁওর পর আরম্ভ করা হয় বাইক রেলি। হোজাইত কেঁকু সাপসহ গ্রেপ্তার 4 সরবরাহকারী। হোজাইর পরা রেলেরে বিহারলৈ সরবরাহ করার সময়তে গ্রেপ্তার করা হয় সরবরাহকারী কেটাক। গ্রেপ্তার হওয়া আটাইকজন বিহারর। সরকারি চাকরির ভুয়া নিযুক্তি পত্র দিয়ে দিসপুর আরক্ষীর জালত ডিব্রুগড়ের প্রবঞ্চক লোহিত দাস ধৃত। লোহিত ক্রীড়া আর যুব কল্যাণ সঞ্চালকালয়ের শারীরিক প্রশিক্ষক। এই ঘটনার পাছতে চাকরির পর নিলম্বন প্রবঞ্চক লোহিতক।
গোলাঘাটের সমন্বয় ক্ষেত্রত সপ্তম রাষ্ট্রীয় পোষণ মাহর সামরণী অনুষ্ঠান অনুষ্ঠানত উপস্থিত থাকে মন্ত্রী অজন্তা নেওগ, সঞ্জয় কিষাণ আর সাংসদ কামাখ্যা প্রসাদ তাসা। অংশগ্রহণ করে বিভিন্ন জেলার অঙ্গনবাড়ি কর্মী সহায়িকাসকলে। কোনারীর নাফুক চাহ বাগিচা প্রেক্ষাগৃহত পোষণ মাহর সামরণী অনুষ্ঠান। বাগিচা অঞ্চলের শিশু প্রসূতিসকলে খাবলগিয়া পুষ্টিকর খাদ্যর বিষয়ে আলোচনা করা হয় অনুষ্ঠানত। এক সেপ্টেম্বরের আরম্ভ হয়েছিল পোষণ মাহ। বঙ্গাইগাঁওয়ের হাপাসারাত প্রশাসনের উচ্ছেদ অভিযান। সরকারি ভূমি দখল করে দীর্ঘদিনে ব্যবসায়িক প্রতিষ্ঠান চলাই আসছিল একাংশই। 27 নম্বর রাষ্ট্রীয় ঘাইপথের ভূমি দখল করার ফলত সংঘটিত হয়েছিল বহু দুর্ঘটনা। নলবাৰীত প্রশিক্ষণপ্রাপ্ত গৃহরক্ষী জওয়ান নিয়োগের নামত ধন লওয়ার অভিযোগ। জেলা অধিনায়কর কার্যালয়ের চতুর্থ বর্গ কর্মচারীর বিরুদ্ধে ধন লওয়ার অভিযোগ। জেলা অধিনায়কর কার্যালয় ঘেরাও করে প্রতিবাদ গৃহরক্ষী জওয়ানের। 18 অক্টোবরত মুক্তি লাভ করব পরিচালক হিমাংশু প্রসাদ দাসের চলচ্চিত্র জয় হনুমেন। পাঠশালার রাজপথত দেখা গেল জয় হনুমেন ছবির প্রচার। ছবিখনক যথেষ্ট আশাবাদী পরিচালক হিমাংশু প্রসাদ দাস। বিজেপি সরকারক কটাক্ষ আপ অসমৰ সভাপতি মনোজ থানোয়ারর। ডাবল ইঞ্জিন পুরনি হয়েছে, ইঞ্জিন নচলা হয়েছে। একটা ইঞ্জিনের দবাত বহি থাকার মাজতে বিসম্বাদ গ্রুপও সৃষ্টি হয়েছে বলে কটাক্ষ নেতাজনের। পর্যটন ক্ষেত্র বিশ্বনাথ জেলাক আগুয়াই নিবলে কাম করে আছে সাইনিন গ্রীন আসিয়ানা ওয়েলফেয়ার ফাউন্ডেশনে। এইবার বিশ্বনাথর বিহালী, গহপুর আদি বহু অঞ্চলের ইতিহাস প্রসিদ্ধ ঠাই পর্যটনস্থলী হিসাবে গঢ়ার চিন্তা চর্চা করেছে গ্রীন আসিয়ানায়। গুৱাহাটী রেল আরক্ষীর অভিযানত রাজধানী এক্সপ্রেসের জব্দ নগদ 14 লাখ টাকা। যাত্রী হিসাবে অহা মহাবীর সিং নামের এজন লোকের জব্দ বৃহৎ পরিমাণের টাকাখিনি। মহাবীর সিংক প্রেরণ আয়কর বিভাগের কার্যালয়। রাজপথত কর্তব্যরত আরক্ষীর কাছে ঠিয় দিলে অগপ নেতা মণি মাধব মহন্তই। আরক্ষী দিবসের দিনট পুরনি গুদামর রাজপথত কর্তব্যরত আরক্ষীর গামোচা পিন্ধাই নেতাজনে জানালে সন্মান আর শুভেচ্ছা। ধুবুরী জেলা পঞ্জীয়কর কার্যালয়ত চলি থাকা দালাল রাজর বিরুদ্ধে ওলাই আহিল অধিবক্তা সমাজ। কার্যালয় চুহত ঘেরাও করে প্রতিবাদ সাব্যস্ত করে উকিল সভায়। দালাল রাজর এজাহার দিয়ার পাছতো কোনো ব্যবস্থা নোলার অভিযোগ। এদিনিয়া কার্যসূচীরে অরুণাচলের নাম চাই কেবাটা অনুষ্ঠানত অংশগ্রহণ। কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমনের ভারতীয় স্টেট ব্যাংকের ক্ষেত্রীয় বাণিজ্যিক কার্যালয় উদ্বোধন করে সীতারমনে। অংশ লয় আন কেবাটাও উন্নয়নমূলক অনুষ্ঠানত। বঙ্গাইগাঁওত করম পূজার আয়োজন। বীরঝরা চাহ বাগিচার পরম্পরাগত রীতি নীতির মাজেরে আয়োজন করা হয় করম পূজা। এই উপলক্ষে অনুষ্ঠিত সাংস্কৃতিক শোভাযাত্রা মুকলি করে সাংসদ ফণীভূষণ চৌধুরী। হোটেল রেডিশন ব্লুত ভারত সরকারের কৃষি বিভাগের উদ্যোগত অনুষ্ঠিত হয় বিশেষ বৈঠক। বহনক্ষম তৈল খেতি সন্দর্ভত আলোচনা করা হয় এই অনুষ্ঠানত। অনুষ্ঠানত উপস্থিত থাকে বিভাগটির উচ্চপদস্থ বিষয়া। থাইলেণ্ডত ভয়ঙ্কর দুর্ঘটনা। হঠাতে এখন স্কুল বাসত অগ্নিসংযোগ হওয়ার ঘটনাত প্রাণ হেরালে শিক্ষকসহ 25 গৰাকী শিক্ষার্থী। শিক্ষার্থীর দলট আছিল কিন্ডার গার্ডেনের কণমানির 14 বছরীয় ছাত্র ছাত্রী। ধারাসার বিমান আক্রমণের পাছত এইবার লেবাননত ইসরায়েলের স্থল অভিযান। লেবাননের দক্ষিণ সীমান্তরে ইসরায়েলের বৃহৎ সেনাবাহিনীর প্রবেশ। হিজবুল্লার মুরব্বী হাসান নাসরুল্লাহ হত্যার পাছতে লেবাননের ভূমিত ইসরায়েলের আক্রমণ। আর এয়া আছিল দ্রুত সংবাদ। নমস্কার।